অসমৰ ছবি জগতলৈ এটা সুখৰ খবৰ। বিদ্যুৎ কটকীৰ পৰিচালিত শৈশৱতে ধেমালি শীৰ্ষক ছবিখন বিশ্বৰ সন্মানীয় গোল্ডেন ৰিল এৱাৰ্ডছৰ মনোনয়নৰ বাবে নিৰ্বাচিত হৈছে। অস্কাৰৰ পিছতেই সন্মানীয় গোল্ডেন ৰিল এৱাৰ্ডছ আৰু বিদেশী ছবি শাখাত অস্কাৰ অৱ ছাউণ্ডৰ মনোনীত হৈছে অসমীয়া ছবিখন। ছবিখনৰ ছাউণ্ড ডিজাইনাৰ কাম কৰিছে অমৃত প্ৰীতমে। ছবিখনৰ শব্দৰ সৈতে জড়িত আছে দেৱজিৎ চাংমাই আৰু অনুৰাগ শইকীয়া। 17 ফেব্ৰুৱাৰীত লছ এঞ্জেলছত প্ৰদান কৰা হ'ব এই বঁটা। এতিয়ালৈ শ্বৰ্ট লিষ্ট হৈছে, কিন্তু আচলতে সেইটো সঁচা কথা ক'বলৈ গ'লে এইটো মোতকৈ বেছি অমৃতৰ মানে ছাউণ্ডৰ কাৰণে এই এৱাৰ্ডটো। নিশ্চয় ভাল লাগে যে অসমীয়া ছবি এখন প্ৰথমবাৰৰ কাৰণে শ্বৰ্ট লিষ্টত গৈছে। চাওঁচোন আগলৈ কি হয়গৈ। অমৃতে খুব ভাল কাম কৰিছে, অমৃত বুলি অকলে নহয়, দেৱজিৎ চাংমাইয়ে ছাউণ্ড মিক্সিং যিটো ৰিমিক্স কৰিছিল, দেৱজিৎ গায়নে যিটো লোকেশ্যন ৰেকৰ্ডিং কৰিছিল, অনুৰাগ খুব ভাল মিউজিক কৰিছিল, এটা এটা টীম এফৰ্ট যিকোনো হেৰিলে মানে অভিয়াছলি অসমীয়া ছবিৰ ক্ষেত্ৰত লোকেশ্যন ছাউণ্ড বৰ বেছি মানে কমন নহয়। সেইফালৰ পৰা এটা নতুন আমাৰ এটা নতুন পৰীক্ষাৰ নিচিনাই আছে।